মৰ্নিং সকলোকে স্বাগতম জনাইছো মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ। ভাবিছিলোঁ ভিডিঅ'টো ৰাতিপুৱাই আৰম্ভ কৰিম বুলি, কিন্তু কামৰ হেঁচাত নহ'লগৈ। যিহেতু আজিকালি স্কুলবিলাক খুব সোনকালে দিছে ন, আৰু আজি ছানডে, সেইটো কাৰণে আজি অকণমান দেৰিলৈকে শুলোঁ। উঠাও দেৰি, আৰু উঠা দেৰি হ'লেতো কামবিলাকো দেৰি হৈ যায়। ভাবিলোঁ এতিয়াৰ পৰাই ভিডিঅ'টো কণ্টিনিউ কৰোঁ, আৰু আজি দেওবাৰ যিহেতু কিবা এটাতো স্পেচিয়েল হ'বই লাগিব। চাওঁ বোলক, গ'লোঁ পাকঘৰলৈ। এইখিনি ভাত খাবৰ কাৰণে চাউল ধুই মেলি তিয়াই থৈছোঁ। তিয়াই থ'লে চাউলখিনি সোনকালে হৈ যায় আৰু খাবলৈও ভাল লাগে। পটল আৰু বিলাহী, যিহেতু এইটো বিলাহী অকণমান আনোতে থেতেলা খোৱা নিচিনা হ'ল, এইটো এতিয়া বনাই পেলাব লাগিব। দেওবাৰ স্পেচিয়েল, সকলোতো জানেই মই কিমান পৰ্ক লাভাৰ হয় আৰু আমাৰ ঘৰৰ সকলোৱে ভাল পায়। আজি যিহেতু দেওবাৰ, পৰ্ক থাকিবই লাগিব। এইখিনি ধুই কৰি চাফা কৰি থোৱা আছে। আৰু আজি এটা স্পেচিয়েল বস্তু বনাম। মই এনেকৈ পাচলবিলাক আনিলে চব এনেকৈ পলিথিনত ভৰাই ভৰাই থৈ দিওঁ। এনেকৈ থ'লে মানে ভাল হৈ থাকে, বৰ বেছি সোনকালে বেয়া হৈ নাযায়। আৰু আজি বনাম মই এই দাংবডিটো দি এটা চটপট হৈ যোৱা এটা ৰেচিপি বুলি নহয় আৰু, এইটো সকলোৱে খাইছে চাগে আজি, তথাপি মই মোৰ চেনেলত বনাম, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। চাই দিব ভিডিঅ'টো। আৰু এইফালে আমাৰ ঘৰৰ নতুন সদস্য জিমি, জিমি বেছিদিন হোৱা নাই, তাৰ জন্ম হোৱা বোলে ফেব্ৰুৱাৰীত জন্ম হৈছেহে। এয়া নতুনকৈ আনিছে এজন এজন আমাৰ ঘৰৰ সবচে নুমলীয়া সদস্য। বৰষুণ পায়, এয়া নয়নতৰা কিমান ধুনীয়াকৈ ফুলিছে চাওকচোন, বগা নয়নতৰা। তাৰ মাজতে ক'ৰবাত পাৰ্পল কালাৰ এটাও ফুলিছে, কিন্তু গছজোপা পিছে মই ৰোৱা নাছিলোঁ, বগাতে আকৌ পাৰ্পল কালাৰো ফুলিছে। তাৰপিছত চাওকচোন বাৰিষাৰ দিনত যে ৰাস্তাবোৰ ইমান বেয়া হৈ থাকে ন, চবফালে খালি জেকা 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 বোকা। সেইটো আমাৰ মথাউৰিটো। কথাটো হ'ল মানে কি, বস্তুটো যে মই বনাম বুলি কৈছোঁ তাৰ কাৰণে লাগিব দাংবডি, কেইটামান জলকীয়া, নেমু টেঙা, নহৰু আৰু পিঁয়াজ। অৱশ্যে বহুতে জানেই চাগে, আৰু যিসকলে নাজানে এবাৰ ট্ৰাই কৰিব, খাবলৈ খুব সোৱাদ হয়। মই সোৱাদটো আগতেই পাইছোঁ, পিছে বনোৱা নাছিলোঁ, আজি ট্ৰাই কৰিম। আৰু এইটো মই বহুদিনৰ পৰা ইউটিউবতো চাই আছোঁ, সেয়েহে আজি মই ট্ৰাই কৰিম আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। কেৰাহী গৰম হ'লত মই প্ৰায় দুচামুচ জোখৰ মিঠাতেল দিছোঁ, আৰু তেলখিনি গৰম হ'লত মই তাত কেইটামান কালজিৰা ফুটাই লৈছোঁ। আৰু এয়া এতিয়া মই দাংবডিখিনি ভালদৰে ধুই কৰি লৈছিলোঁ আৰু এতিয়া এইখিনি দি দিছোঁ। লগতে সোৱাদ অনুসৰি জলকীয়া, আদা, নহৰু আৰু পিঁয়াজো দি এনেদৰে অলপ সময় ভাজি ল'ম, যাতে ইয়াৰ কেঁচা ভাৱটো নাইকিয়া হৈ যায়। আৰু দি দিছোঁ অলপমান নিমখ। এতিয়া ল' ফ্লেমত গোটেই বস্তুখিনি মই ভালদৰে ভাজি ল'ম। গেছৰ ফ্লেমটো সদায় কমাই থ'ব, জ্বলি গ'লে কিন্তু ইয়াৰ সোৱাদটো একদম বেয়া হৈ যাব। আৰু এতিয়া মই গেছৰ ফ্লেমটো বন্ধ কৰি দিছোঁ আৰু এইখিনি এতিয়া মই অকণমান ঠাণ্ডা হোৱালৈ থৈ দিম। এইখিনি অকণমান ঠাণ্ডা হৈ গ'ল, এতিয়া মই মিক্সি জাৰত দি দিছোঁ। আৰু ইয়াৰ মেইন ইনগ্ৰিডিয়েণ্টছ মই ইয়াত নেমুৰ এফাল চেপি দি দিছোঁ আৰু এইখিনি এতিয়া মিক্সিত মাৰি দিম। এয়া মোৰ দাংবডিৰ চটপট টেঙা মিঠা চাটনি ৰেডি হৈ গ'ল। এইখিনি খাবলৈ খুবেই ধুনীয়া হয়, আপোনালোকে ভাতৰ লগত খাব পাৰে, ৰুটিৰ লগতো খাব পাৰে। আৰু এইফালে মই পটল কেইটামান এনেদৰে কাটি লৈছোঁ, সদায় নোৱাৰোঁ কিমান দীঘল দীঘলকৈ কাটি ফ্ৰাই কৰি খাম, কেতিয়াবা এনেকৈ কৰিও খাবলৈ ভাল লাগে, দেখিবলৈও ভাল লাগে। চাবচোন ফ্ৰাই কৰি দিয়াৰ পাছত এইকেইটা ফ্ৰাই কৰি ল'লে আৰু মোৰ ভাত খাবলৈ হৈ যাব। আৰু এইফালে হৈছে এয়া আজি ছানডে পৰ্ক ড্ৰাই ফ্ৰাই মনে বনাইছিলে, আৰু দেখিছিলে কিমান তেল ওলাইছে। আৰু এইখিনি আজি খায়ে মজা লাগিব, কাৰ কাৰ লোভ লাগিছে বাৰু। আৰু এইফালে এয়া মোৰ পটল ফ্ৰাই হৈ গৈছে, দেখিছেনে, দেখিবলৈ ইমান মৰম লাগিছে। আৰু আল্টিমেট ইয়াৰ লোভটো হ'ব এনেকুৱা, আৰু খায়ো খুব ধুনীয়া লাগে। আপোনালোকে এবাৰ ঘৰত ট্ৰাই কৰি চাব। আৰু এতিয়া মই ভাত খাবলৈ যাওঁ দেই। এয়া এতিয়া আমি খাবলৈ বহিছোঁ। মই দাইলখিনি এনেকৈ ডাঠকৈ বনাই ভাতৰ ওপৰত লৈ ল'লে ভাল পাওঁ। আৰু এয়া পটল ফ্ৰাই, ইফালে মই যে বনাইছিলোঁ স্পেচিয়েল চাটনিটো সেয়া লৈ লৈছোঁ, আৰু এইখিনি গাহৰি মাংসৰ ড্ৰাই ফ্ৰাই। আৰু এতিয়া ধুনীয়াকৈ দুপৰীয়া ভাতসাজ খাই দিওঁ। আৰু ইফালে আমাৰ গলুৱে খাই আছে,